কৰ কাৰণে জাষ্টিছ কি হৰ জাষ্টিছ আইনৰ ফেমিলিৰ নহয় ন তেওঁলোকে কোনো আইনৰ ফেমিলি নাছিলে কোনো মিনিষ্টাৰ ঘৰৰ ফেমিলিৰ মানুহ থৰি হয় তেওঁক জাষ্টিছ দিব তেওঁ এজন সাধাৰণ মানুহ আছিলে সাধাৰণ মানুহ আছিলে তেওঁ জুবিন গাৰ্গেটো একদম বেকাৰ আছিলে একো কামেই নাছিলে কেইটামান গানহে গাইছিলে কি হৰ গান কেইটামান গালে কি একদম মানে ভগৱান হৈ যায় নেকি নহয় নহয় অসমৰ কাৰণে তেখেতে একো কৰাই নাই একো নাই কৰা কি কৰিছা মানুহক ভাল ভাবিছিলেনি নাই বাবা দুমাহলৈকে তেওঁৰ নামটো অকণমান সেই ভালপোৱা কেইজনমান অনুৰাগী আছিলে বাছ লাগি থাকিলে সেইটো বুলি ভাবে আমাৰ আইন প্ৰশাসনবিলাকে যিবিলাক হাই ক্লাছৰ আইন প্ৰশাসন আছে যিবিলাক ওপৰৰ মিনিষ্টাৰ লেভেলৰ মানুহ আছে হয়তো তেওঁলোকে সেই বুলিয়ে ভাবিছে সেইকাৰণে জুবিন দাৰ এজন ভগৱানৰ নিচিনা ভবা মানুহক গোটেই অসমখনৰ গোটেই অসমখনৰ এটা পাৱাৰ বুলি ক'ব পাৰি সেই পাৱাৰটো সেইকাৰণে মানে তেওঁলোকে ভাবি লৈছেই বুলি এনেকুৱা ধৰণে ভাবি লৈছে সেইকাৰণে হয়তো তেওঁলোকে দুমাহলৈকে মানুহে চিঞৰিলে গালে মেলিলে গুণগালে কি সৰ কাৰণে জাষ্টিছ কি হৰ জাষ্টিছ আইনৰ ফেমিলিৰ নহয় ন তেওঁলোকে কোনো আইনৰ ফেমিলি নাছিলে কোনো মিনিষ্টাৰৰ ঘৰৰ ফেমিলি মানুহ ধৰি হয় তেওঁক জাষ্টিছ দিব তেওঁ এজন সাধাৰণ মানুহ আছিলে সাধাৰণ মানুহ আছিলে তেওঁ গোটেই অসমবাসীক সহায়হে কৰিছিলে তেওঁ সেই ৰাতি ৰাতি কষ্ট কৰি অনা সেই টকাকেইটা দুখীয়া মানুহক দিহে দিছিলে তেওঁ আছিলে কোন মিনিষ্টাৰৰ ফেমেলি ধৰি আছিলে আইনৰ ঘৰৰ ফেমিলি কোনোবা ভাইটি কোনোবা ককাই কোনোবা দেউতা কাৰোবাৰ কিবা আছিল জানো নাছিলে নহয় ৰাইজৰ মৰমহে আছিলে গতিকে ৰাইজে চাব আইনে সেইকাৰণে নাচায় সেইকাৰণে হয়তো সেনেকুৱা এজন সেই আমাৰ অসমৰ গৌৰৱ সেই আমাৰ গৌৰৱ সেই গৌৰৱজন সেই গৌৰৱজনক মানে ইমান টাইম লাগিছে জাষ্টিছৰ কাৰণে ৰাইজে পাগল হৈ আছে কাৰণবিলাক জানিবৰ কাৰণে আৰু ৰাইজক পাগল বনায়েই আছে বনায়েই আছে মই কোনো মই কোনো পলিটিক্স ভাল নাপাওঁ মই কোনো পলিটিক্সৰ কথা ক'বলৈ নাযাওঁ মই ক'বলৈ গৈছোঁ এজন মানুহৰ কথা এজন এনেকুৱা মানুহ যিজনক গোটেই অসমবাসীয়ে গোটেই বিশ্ববাসীয়ে মানি লৈছে ভগৱানৰ দৰে যিজনৰ কাৰণে সকলো উঠি পৰি লাগি আছে সেই সাধাৰণ মানুহজনক আমি ভগৱানস্বৰূপে ভাবোঁ কাৰণ তেখেতে যিমানখিনি কৈ থৈ গৈছে ন এই চাগে যিমান মানুহ আছে সঁচা কথা ক'বলৈ গ'লে যিমান মানুহ আছে কেতিয়াও নকৰে কেতিয়াও নকৰে চবেই নিজৰ পকেটত টকা ভৰোৱা কথাই ভাবি থাকিব চবেই নিজৰ পকেটটোৰ কাৰণে কিন্তু চবেই বেয়া কৰাটোৱে ভাবি থাকিব এটা অজান এটা অজান ধৰ্ম বুলি ক'ম এজা এটা অজান ধৰ্ম আচলতে জন্ম হৈছিলে যিটোক মই কওঁ জুবিন ধৰ্ম সেই জুবিন ধৰ্মই অকল মানুহক সহায় কৰিছিলে ৰাইজক বেয়া অৱস্থাৰ পৰা ভাললৈ যিমানখিনি ভাল কৰিব পাৰে কৰিছিলে নিজৰ যিমানখিনি কষ্ট দিনে ৰাতি কষ্ট কৰা চব বস্তু ৰাইজৰ হাতত গতাই দিছিলে সেইটো এটা অজান ধৰ্ম আচলতে বুজি পাইছে সেইকাৰণে এতিয়া ৰাইজে কওক আচলতে আমি এজন আমাৰ অসমৰ গৌৰৱ এটা ডাঙৰ পাৱাৰ সেই পাৱাৰটোক যদি জাষ্টিছ দিব নোৱাৰে তে আমিবিলাক আপোনালোকে বিলাক আপোনালোক ৰাইজেই আপোনালোকে ভাবক আমি যদি আমাৰ যদি কিবা এটা ফিউচাৰ এনেকুৱা ধৰণৰ ঘটনা হৈ গৈছে যোনটো বস্তু ওলাইও আছে ধৰা পৰিও মানে ধৰা নাই পৰা আমিতো ধূলি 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 যেনেকৈ উৰি যায় নে হাৱাত আমাৰ কেচবিলাক এনেকৈ হাৱাত উৰি যাব এতিয়াতো ইয়াত আমাৰ জুবিনদাৰ কাৰণে আমাৰ ৰাইজ আছে কাৰণে হয়তো দুমাহলৈকে কেছটো লাগি আছে কিন্তু আমাৰ বিলাক সাধাৰণ মানুহটোতো ধূলি তৰি যাব কণা ধূলি কণা একেবাৰে চকুৰে মনিবই নোৱাৰিব একো নহয় আচলতে একোৱেই কৰিব নোৱাৰে একো নহ'বই কি কৰি লাগিলেও তেওঁলোকে ৰাইজৰ মানে দুখটো চাগে নুবুজিবই যিয়ে হওক তেতিয়াও আশা কৰি আছোঁ আশা কৰি আছে আপোনালোকে সকলো ৰাইজ আশা কৰি আছে জাষ্টিছ ফৰ জুবিন গাৰ্ড